নেশ্যনেল ফুড ছিকিউৰিটি পৰ্টেল এইটো ৱেবছাইটৰ জৰিয়তে আপুনি ৰেচন কাৰ্ডৰ বাবে অনলাইন এপ্লাই কৰিব পাৰিব আজি এই ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ সকলোখিনি প্ৰচেছ জনাম কেনেকৈ এপ্লাই কৰিব ভিডিঅ'টো শেষলৈকে চাই থাকিব তাৰ বাবে আপুনি এইটো ৱেবছাইটত আহি যাব লাগিব এই ৱেবছাইটটোৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে তাৰপিছত ৰাইট ছাইডৰ ওপৰত আপুনি দেখিবলৈ পাইছে সাইন ইন এণ্ড ৰেজিষ্টাৰ পাব্লিক লগইন ইয়াত ক্লিক কৰিব নেক্সট লগইন পেজ ওপেন হ'ব কিন্তু আমি লগইন কৰিব নোৱাৰিম প্ৰথম নিউ ইউজাৰ ইয়াত ক্লিক কৰিব আৰু এই পেজটো ওপেন হ'ব ইয়াত এখন ফৰ্ম আহিব এই ফৰ্মখন আপুনি কমপ্লিট ফিল কৰিব লাগিব সো প্ৰথমে ইয়াত দেখিবলৈ পাইছে আধাৰ কাৰ্ডত যিটো নাম আছে সেম টু সেম নামটো আপুনি ইয়াত লিখিব ডেট অফ বাৰ্থ সিলেক্ট কৰিব জেন্ডাৰ সিলেক্ট কৰিব আৰু লগইন কৰিবৰ কাৰণে এটা ইউজাৰ আইডি বনাব আৰু পাছপোৰ্ট বনাব কনফাৰ্ম পাছপোৰ্ট ইয়াত লিখিব তাৰপাছত ইয়াত আধাৰ কাৰ্ডৰ নাম্বাৰটো লিখিব মোবাইল নাম্বাৰ লিখিব ইমেইল আইডি লিখিব এটা তাৰপিছত যিখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে সেইখিনি এগ্ৰি কৰিব নেক্সট আপুনি ইয়াত দেখিবলৈ পাইছে ষ্টেট সিলেক্ট কৰিবৰ কাৰণে অপশ্যন আছে ডিষ্ট্ৰিক্ট সিলেক্ট কৰিব মহকুমা সিলেক্ট কৰিব ভিলেজ সিলেক্ট কৰিব তাৰপিছত আপোনাৰ হাউচ নাম প্লেচ সিলেক্ট কৰিব আপোনাৰ এড্ৰেছটো ফিল কৰিব ইয়াত পিন কোড লিখিব আৰু যিটো কেপচাৰ দেখিছে কেপচাৰটো ইয়াত ফিল কৰিব তাৰপিছত ৰিমাৰ্ক যিকোনো এটা লিখিব পাৰে নেলিখিলেও প্ৰব্লেম নাথাকে এণ্ড ছাবমিট অপশ্যনত ক্লিক কৰিব ছাবমিট কৰাৰ লগে লগে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ যাব আৰু আপুনি আকৌ সাইন ইন ৰেজিষ্ট্ৰেশ্যন অপশ্যনত ক্লিক কৰিব এণ্ড পাব্লিক লগইন অপশ্যনত ক্লিক কৰিব ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱাৰ পাছত তাৰপিছত ইয়াত আপুনি লগইন কৰিব পাৰিব যিটো ইউজাৰ নম্বৰ বনাইছিলে ইউজাৰ নেম বনাইছিলে আৰু পাছপোৰ্ট বনাইছিলে সেই পাছপোৰ্ট দি লগইন কৰিব পাৰে ইয়াত লিখিব আৰু যিটো কেপচাৰ আছে কেপচাৰটো ইয়াত ফিল কৰিব আৰু সাইন ইন অপশ্যনত ক্লিক কৰিব নতুবা আপোনাৰ আধাৰ কাৰ্ডৰ নাম্বাৰটো ইয়াত লিখিব আৰু যিটো কেপচাৰ আছে কেপচাৰটো ফিল কৰিব তাৰপিছত ইয়াত গেট জেনেৰেট OTP অপশ্যনত ক্লিক কৰিব আৰু আপোনাৰ যিটো আধাৰ কাৰ্ড লগত লিংক আছে মোবাইল নাম্বাৰ তাত এটা OTP যাব OTP এণ্টাৰ কৰিব আৰু লগইন কৰিব পাৰিব এনেদৰে ফাৰ্ষ্ট লগইন কৰি ল'ব লগইন কমপ্লিট হৈ যোৱাৰ পাছত পেজটো এনেদৰে দেখিবলৈ পাব ইয়াত মাই ৰেচন কাৰ্ড যদি ৰেচন কাৰ্ড বনি যায় তেতিয়া ইয়াত ডাউনলোড কৰিবৰ কাৰণে অপশ্যন থাকে আৰু ওপৰত দেখিবলৈ পাইছে মেনু ইয়াত ক্লিক কৰিব তাৰপাছত ইয়াত আপুনি দেখিবলৈ পাব নিউ ৰেজিষ্টাৰ এণ্ড ৰেজিষ্ট্ৰেশ্যন ষ্টেটাছ আৰু এপ্লাই কৰিবৰ কাৰণে নিউ ৰেজিষ্ট্ৰেশ্যন অপশ্যনত ক্লিক কৰিব লাগিব আৰু ইয়াত আপুনি ষ্টেট সিলেক্ট কৰিব ছাবমিট নেক্সট ইয়াত দেখিবলৈ পাইছে 7টা ষ্টেপ আছে কমপ্লিট ফিল কৰিব লাগিব গোটেইকেইটা ষ্টেপ কমপ্লিট কৰিব লাগিব সো প্ৰথমতে আপুনি ইয়াত দেখিবলৈ পাইছে সিলেক্ট কৰিবৰ কাৰণে স্কিম সিলেক্ট কৰিব লাগিব তাৰপিছত ইয়াত ৰেচন সিলেক্ট কৰিব তাৰপিছত যাৰ নামত ৰেচন কাৰ্ড বনাব তেওঁ নামটো ইয়াত লিখিব আৰু তেওঁৰ নামটো লোকেল লেংগুৱেজত অসমীয়াত আপুনি ইয়াত লিখিব পাৰিব এইটো কম্পালসৰি নহয় লিখিব বিচাৰিলে লিখিব পাৰে তাৰপিছত ইয়াত সিলেক্ট কৰিব জেন্ডাৰ ডেট অফ বাৰ্থ সিলেক্ট কৰিব আৰু মাদাৰ নেম লিখিব ফাদাৰ নেম লিখিব আৰু ইয়াত লিখিবলৈ পাইছে লোকেল লেংগুৱেজৰ মাদাৰ নেম এণ্ড ফাদাৰ নেম লিখিবলৈ অপশ্যন আছে আৰু এইটো কম্পালসৰি নহয় লিখিব পাৰে বিচাৰিলে লিখিব পাৰে তাৰপিছত ইয়াত মেৰিটাল ষ্টেটাছ লিখিব ইণ্ডিয়ান চিটিজেন সিলেক্ট হৈ আছে মোবাইল নম্বৰ ইয়াত লিখিব ইমেইল আইডি লিখিব বিচাৰিলে লিখিব পাৰে আৰু ইয়াত একপি ফটো আপলোড কৰিব লাগিব ফটোকপি সাইজ 20 KB তলত হ'ব লাগিব আপুনি ফটোকপি বনাই ল'ব আৰু ইয়াত আপলোড কৰি দিব ইয়াত ক্লিক কৰিব আৰু য'ত ফটোকপি ৰাখিছে তাৰ পৰা আপলোড কৰি দিব নেক্সট ইয়াত দেখিবলৈ পাইছে ভোটাৰ কাৰ্ডৰ নাম্বাৰ ইয়াত লিখিবলৈ অপশ্যন আছে ভোটাৰ কাৰ্ডৰ নাম্বাৰ লিখিব যদি আছে তাৰপাছত ইয়াত আপোনাৰ আধাৰ কাৰ্ডৰ নাম্বাৰটো আকৌ লিখি দিব অকুপেশ্যন সিলেক্ট কৰিব এনুৱেল ইনকাম কিমান হয় আপুনি ইয়াত সিলেক্ট কৰিব তাৰপাছত যদি পুৰণা ৰেচন কাৰ্ডত আপোনাৰ নাম আছিল ৰেচন কাৰ্ডৰ নাম্বাৰটো ইয়াত এণ্টাৰ কৰিব BPL যদি কাৰ্ড আছে BPL কাৰ্ডৰ নাম্বাৰ ইয়াত এণ্টাৰ কৰিব সেভ এণ্ড কণ্টিনিউ অপশ্যনত ক্লিক কৰিব ওকে নেক্সট পেজটো ওপেন হ'ব ইয়াত আপুনি এড্ৰেছ ফিল কৰিব লাগিব ইয়াত প্ৰথমে ডিষ্ট্ৰিক্ট সিলেক্ট কৰিব তাৰপিছত মহকুমা সিলেক্ট কৰিব গাঁও সিলেক্ট কৰিব তাৰপিছত হাউচ নং লিখিব আৰু ইয়াত লেণ্ডমাৰ্ক থাকিলে লিখিব আৰু পিন কোড লিখিব তাৰপিছত যদি যিটো পাৰ্মানেণ্ট এড্ৰেছ হয় আৰু প্ৰেজেণ্ট এড্ৰেছ দুইটা যদি সেম হয় ইয়াত টিক কৰি দিব আৰু সকলোখিনি ডিটেইলছ ইয়ালৈ গুচি আহিব আৰু সেভ এণ্ড কণ্টিনিউ অপশ্যনত ক্লিক কৰিব নেক্সট পেজটো আহি যাব ইয়াত আপুনি কেটাগৰী সিলেক্ট কৰিব লাগিব জেনেৰেল কেটাগৰী হ'লে জেনেৰেল কেটাগৰীত কোনো ধৰণৰ ডকুমেণ্ট আপলোড কৰিব প্ৰয়োজন নাথাকে যদি বেলেগ কেটাগৰী হয় OBC হয় বা ST SC হয় তেনেহ'লে ইয়াত সাৰ্টিফিকেট কাষ্ট সাৰ্টিফিকেট আপলোড কৰিব লাগিব আৰু ইয়াত হাউচ টাইপ সিলেক্ট কৰিব
যেনে আপোনাৰ নিজৰ ঘৰ ৰেণ্টত আছে বা আপোনাৰ ঘৰ নাই তেনে ধৰণৰ সিলেক্ট কৰিব যদি নিজৰ নামত কোনো ঘৰ নাই তেনেহ'লে ইয়াত নো হোম লিখিব আৰু যদি বেংক একাউণ্ট আছে বেংক একাউণ্টৰ ডিটেইলছ আপুনি ইয়াত ফিল কৰিব পাৰে কোনো কম্পালসৰি নহয় যদি আছে তেতিয়া ফিল কৰিব যদি নাই তেনেহ'লে ফিল কৰিব নালাগে আৰু যদি আছে টিক কৰিব আৰু ইয়াত বেংক ডিটেইলছখিনি ফিল কৰি দিব তাৰপাছত আৰু ইয়াত দেখিবলৈ পাইছে গেছ কানেকশ্যন যদি আছে ইয়াত গেছ কানেকশ্যন থাকিলে গেছ কানেকশ্যনৰ ইয়াত ফিল কৰিব যদি নাথাকে প্ৰব্লেম নাথাকে আৰু ইলেক্ট্ৰিচিটি আপোনাৰ নামত থাকিলে আপুনি ইয়াত ইলেক্ট্ৰিচিটি ডিটেইলছখিনি ফিল কৰিব লাগিব আৰু যদি আপুনি ফিজিক্যালি প্ৰব্লেম হয় যদি নহয় নালাগে আৰু যদি গ্যাস সিলিন্ডাৰ আপোনাৰ নামত আছে তেনেহ'লে ইয়াত ইনফৰমেশন আপুনি ফিল কৰিব পাৰে যদি নাই না ইয়াত ফিল কৰিব প্ৰয়োজন নাথাকে ওকে তাৰপিছত নেক্সট 7 কন্টিনিউ অপচনত ক্লিক কৰিব নেক্সট পেজ ওপেন হ'ব আপুনি আৰসি মেম্বাৰ এড কৰিব লাগিব যদি যেটো ৰেশন কাৰ্ড বনাব তাত নতুন মেম্বাৰ যদি এড কৰিব বিচাৰে তেনেহ'লে এড কৰিব পাৰিব সো ইয়াত এড মেম্বাৰ অপচনত ক্লিক কৰিব ঘৰৰ সদস্য এড কৰিবৰ কাৰণে আৰু সেম এই ফৰ্মখন ফিল কৰিব লাগিব আধাৰ কাৰ্ডত তেখেতৰ আধাৰ কাৰ্ড থাকিব লাগিব আধাৰ কাৰ্ডত যেটো নাম আছে সেম টু সেম নাম লিখিব আৰু লোকেল ল্যাঙ্গুৱেজটো লিখিব আৰু জেন্ডাৰ সিলেক্ট কৰিব ডেট অফ বাৰ্থ সিলেক্ট কৰিব মাদাৰ নেম ফাদাৰ নেম সিলেক্ট কৰিব মেৰিটাল ষ্টেটাস মোবাইল নম্বৰ আৰু ইয়াত ইমেইল আইডি থাকিলে লিখিব ভোটাৰ কাৰ্ড থাকিলে ভোটাৰ কাৰ্ডৰ নাম্বাৰ ইয়াত ফিল কৰিব তাৰপিছত ইয়াত যেটো তেখেতৰ আধাৰ কাৰ্ডৰ আছে আধাৰ কাৰ্ডৰ নাম্বাৰটো ইয়াত ফিল কৰি দিব আৰু ইয়াত সিলেক্ট কৰিব তেখেতৰ অকুপেশন কি হয় আৰু ইয়াত এনুৱেল ইনকাম সিলেক্ট কৰিব এডিশনাল ডিটেইলছ ক্যাটাগৰী সিলেক্ট কৰিব জেনাৰেল ক্যাটাগৰী তাৰপিছত ইয়াত জেনাৰেল ক্যাটাগৰী সিলেক্ট কৰিলে বা জেনাৰেল ক্যাটাগৰী হলে ইয়াত ডকুমেন্ট প্ৰয়োজন নাথাকে যদি বেলেগ ক্যাটাগৰী হয় তেনেহলে সাৰ্টিফিকেট প্ৰয়োজন হ'ব তাৰপিছত ৰিলেশনশিপস মানে আপোনাৰ লগত কি ৰিলেশন হয় সান মা হলে সান হাজবেন্ড হলে হাজবেন্ড যি হয় যোনজন আপোনাৰ ৰেশন কাৰ্ডত আপুনি কাক এড কৰিব বিচাৰিছে মেম্বাৰ তেখেতৰ লগত ৰিলেশন কি হয় হেতু আপুনি ইয়াত ফিল কৰিব লাগিব আৰু তেখেতৰ যদি বেংক একাউণ্টৰ ডিটেইলছ আছে ফিল কৰিব আৰু তেখেতৰ নামত যদি গ্যাস সিলিন্ডাৰ আছে ইলেক্ট্ৰিচিটি আছে হেখিনি আপুনি ফিল কৰিব লাগিব নাথাকিলে প্ৰব্লেম নাথাকে যদি ফিজিক্যালি প্ৰব্লেম হয় তেনেহ'লে ইয়াত আপুনি ফিল কৰিব লাগিব ইনফৰমেশন আৰু তেখেতৰ ডকুমেন্ট আপলোড কৰিব লাগিব ইয়াত দেখিলে পাইছে ডকুমেন্ট আপলোড কৰিবৰ কাৰণে অপচন আইডেন্টিটি প্ৰুফৰ কাৰণে ইয়াত যিকেইটা ডকুমেন্ট আছে ইয়াৰ ভিতৰত যেটো ডকুমেন্ট আছে হেতু আপুনি ফিল কৰিব তাৰপিছত আৰু এড্ৰেছ প্ৰুফৰ কাৰণে ডকুমেন্ট ফিল আপলোড কৰিব লাগিব ভোটাৰ আইডি কাৰ্ড বা ৰেন্ট ৰিসিপ্ট যেটো ড্ৰাইভিং লাইসেন্স যেটো ডকুমেন্ট আছে হেতু আপুনি এড্ৰেছ প্ৰুফৰ কাৰণে ফিল কৰিব লাগিব আৰু ডকুমেন্টৰ ইয়াত নাম্বাৰ লিখিব ডকুমেন্টৰ ইস্যু ডেট লিখিব তাৰপিছত ইয়াত চুজ ফাইল অপচন দেখিবলৈ পাইছে ইয়াত আপুনি আপলোড কৰিব লাগিব আৰু ইয়াত 200 KB ভিতৰত হ'ব লাগিব 200 KB ভিতৰত হ'ব লাগিব আৰু ফৰমেট দেখিব পাইছে PDF JPG PNG ফৰমেটত আপুনি আপলোড কৰিব পাৰিব এই ডকুমেন্ট কিটা আপলোড কৰিব ফিল কৰাৰ পাছত তাৰপিছত সাবমিট অপচনত ক্লিক কৰিব সাবমিট কৰাৰ লগে লগে দেখিবলৈ পাইছে এজন মেম্বাৰ এড হৈ গৈছে আৰু যদি লগতে আৰু মেম্বাৰ এড কৰিব বিচাৰিছে এড মেম্বাৰ অপচনত ক্লিক কৰিব এনেদৰে আপুনি 4-5 জন যিমান সদস্য আছে আপুনি সেই ৰেশন কাৰ্ডৰ এড কৰিব বিচাৰিলে এনেদৰে এড কৰিব পাৰিব আৰু যদি এজন দুজন যিমানজন বিচাৰে এড কৰিব তাৰ পাছত সেভ এণ্ড কন্টিনিউ অপচনত ক্লিক কৰিব নেক্সট পেজটো আহি গৈছে ইয়াত আপুনি ডকুমেন্ট আপলোড কৰিব লাগিব যাৰ নামৰ ৰেশন কাৰ্ড বনাইছে বা আপোনাৰ নামৰ যদি ৰেশন কাৰ্ড বনাইছে তেওঁৰ ডকুমেন্ট আপলোড কৰিব লাগিব যেনে দেখিবলৈ পাইছে আইডেন্টিটি প্ৰুফৰ কাৰণে আপুনি কি ডকুমেন্ট বিচাৰে আধাৰ কাৰ্ড আপলোড কৰিব বিচাৰিছে তেনেহ'লে আধাৰ কাৰ্ড আপলোড কৰিব আৰু এড্ৰেছ প্ৰুফৰ কাৰণে যদি বিচাৰে আপুনি ভোটাৰ কাৰ্ড আপলোড কৰিব পাৰে ভোটাৰ কাৰ্ড আপলোড কৰিব পাৰিব তাৰপিছত ইয়াত ডকুমেন্টৰ নাম্বাৰ আধাৰ কাৰ্ডৰ নাম্বাৰটো এন্টাৰ কৰিব আৰু ইয়াত যেটো ডেট দেখিছে ইস্যু ডেট ইয়াত লিখি দিব আৰু ইস্যু ডেট আপুনি কাৰ্ডটো সাইডতে পাব লগতে ইয়াত ভোটাৰ কাৰ্ডৰ নাম্বাৰটো লিখি দিব লগতে ভোটাৰ কাৰ্ডৰ ইস্যু ডেট আছে আপুনি ইয়াত লিখি দিব চুইচ ফাইল অপচনত ক্লিক কৰিব আৰু ফাইল কিটা আপুনি ইয়াত আপলোড কৰি দিব সাইজটো আপুনি সেম 200 KB ভিতৰত হ'ব লাগিব আৰু PDF JPG PNG ফৰমেটত আপলোড কৰিব লাগিব আৰু আপলোড কৰাৰ পাছত সেভ এণ্ড কন্টিনিউ অপচনত ক্লিক কৰিব নেক্সট পেজটো আহি যাব ইয়াতে আপুনি সেভ এণ্ড কন্টিনিউ অপচনত ক্লিক কৰিব নতুবা প্ৰিভিউ অপচনত ক্লিক কৰি আপুনি ডিটেইলছখিনি চাব পাৰে যদি কিবা ফুল খেলিমেলি আছে হেখিনি যদি চেক কৰি চাব নতুবা সেভ এণ্ড কন্টিনিউ অপচনত ক্লিক কৰিব নেক্সট পেজটো আহিব ইয়াত দেখিবলৈ পাইছে আপোনাৰ যিখিনি নিয়াৰেষ্ট যি ৰেশনৰ যিখন শ্বপ আছে দোকান আছে তেওঁৰ নাম সিলেক্ট কৰিবলৈ অপচন আহিব দোকান সিলেক্ট কৰিবলৈ অপচন আহিব ইয়াত দোকান সিলেক্ট কৰিব সিলেক্ট কৰাৰ পাছত আপুনি ইয়াত সেভ অপচনত ক্লিক কৰিব আৰু নেক্সট ফাইনালি আপুনি এপ্লিকেশন কমপ্লিট হ'ব ফিনিশ অপচনত আপুনি ফাইনালি সকলোখিনি সাবমিট কৰিব পাৰিব সাবমিট অপচনত ক্লিক কৰিব সাবমিট কৰাৰ পাছত মই সাবমিট নকৰো কাৰণ এই যিজনৰ মই ইয়াত ফিল কৰি দেখাইছো হেখিনি অলৰেডি ৰেশন কাৰ্ডত লিষ্ট আছে গতিকে আকৌ এপ্লাই কৰিব নোৱাৰি অলৰেডি লিষ্ট বুলি দেখাব সেইকাৰণে আপোনালোকে সাবমিট কৰিব সাবমিট কৰাৰ পাছত এটা ৰেফাৰেন্স নম্বৰ পাব ইয়াত দেখিবলৈ পাইছে
already add to IMPDS list গতিকে ইয়াত সাবমিট কৰিব পৰা নহব আৰু আপোনালোকে যদি নতুনকৈ এপ্লাই কৰিছে তেনেহলে সাবমিট কৰিব পাৰিব সাবমিট কৰাৰ পাছত আপুনি এটা ৰেফাৰেন্স নাম্বাৰ পাব আৰু সেই নাম্বাৰ জৰিয়তে ষ্টেটাস চেক কৰিব পাৰিব ইয়াত ষ্টেটাস চেক কৰিবৰ কাৰণে অপচন আপুনি দেখিবলৈ পাব ইয়াত ষ্টেটাস চেক কৰিবৰ কাৰণে মেনুত অপচন দেখিবলৈ পাব ওকে ইয়াত দেখিবলৈ পাইছে ৰেজিষ্ট্ৰেচন ষ্টেটাস যিখন ৰেজিষ্ট্ৰেচন কৰিছিল বা এপ্লাই কৰিছিল ষ্টেটাস চেক কৰিব পাৰিব এপ্ৰুভ এপ্লিকেশ্যন প্ৰথমতে দেখিবলৈ পাইছে যদি আপোনাৰ এপ্লিকেশ্যন এপ্ৰুভ হ'ল তেনেহলে ইয়াত প্ৰথম অপচন দেখিবলৈ পাব যদি সেভ কৰি ৰাখিছে বা সাবমিট কৰা নাই তেনেহলে ড্ৰাফট অপচন দেখিবলৈ পাব যদি এপ্ৰুভৰ পেন্ডিং আছে তেনেহলে পেন্ডিং অপচন দেখিবলৈ পাব কিবা কাৰণৰ ৰিজেক্ট হ'ল তেনেহলে ৰিজেক্ট অপচনত দেখিবলৈ পাব আৰু আপুনি ইয়াত এপ্লিকেশ্যন যেটো কোড থাকিব সেই কোডৰ জৰিয়তে সাৰ্চ কৰি চাব পাৰে বা আপুনি এজনতকৈ বেছিৰ যদি ৰেচন কাৰ্ড এপ্লাই কৰিছে তেনেহলে আপুনি ইয়াত সাৰ্চ কৰি চাব পাৰিব বহুত লিষ্ট থাকিলে সো এজনৰ কাৰ্ড যদি এপ্লাই কৰিছে ইয়াত ডাইৰেক্ট আপোনাৰ লগইন কৰাৰ পাছতে আপুনি দেখিবলৈ পাব আশা কৰিছো ভিডিওটো চাই ভাল পালে আগলৈ এনে ধৰণৰ ইনফৰমেশন পাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰিলে নাপাহৰিব আগলৈ লগ পাম নতুন এটা ভিডিও তেতিয়ালৈকে নমস্কাৰ